তো হেল্ল' এভৰিৱান আমি আজি CW কাৰণে কোনকেইটা ইম্পৰ্টেণ্ট চেপ্টাৰ তোমালোকে ফাৰ্ষ্ট প্ৰায়ৰিটি দিবা কোনকেইটা তোমালোকে প্ৰথমে কৰি ল'ব লাগে আৰু কোনকেইটা কুৱেশ্যনছ তোমালোকে কৰিব লাগিব সকলোবোৰ ডিছকাছ কৰি দিম চ' মষ্ট ইম্পৰ্টেণ্ট চেপ্টাৰ যোনকেইটা তোমালোকে প্ৰায়ৰিটি ফাৰ্ষ্ট ৰখাব লাগে দেন লাষ্ট 5 ডেজত তোমালোকে কি কৰিবা বিফ'ৰ 6 জুন তোমালোকে কি কৰিবা চ' তোমালোকৰ CW কাৰণে ঠিক আছে চ' এক্সাম যিহেতু তোমালোকৰ 7 তাৰিখে আছে গমেই পাইছা চ' উই হেভ টু ষ্টাডি স্মাৰ্ট এণ্ড উই হেভ টু স্ক'ৰ হাই ওকে চ' শেষলৈ চাই থাকা মই গোটেইখিনি বুজাই দিম কোনকেইটা চেপ্টাৰ প্ৰথমে কৰিবা ঠিক আছে চ' ফিজিক্স পৰ্চনৰ কাৰণে ফাৰ্ষ্ট আমি কি কৰিম কাৰেণ্ট ইলেক্ট্ৰিচিটি মষ্ট ইম্পৰ্টেণ্টখিনিহে মই লৈ আনিছোঁ ঠিক আছে এতিয়া অলৰেডি তোমালোকে পঢ়িছে গোটেইখিনি হয়নে এতিয়া গোটেইখিনি পঢ়াৰ পিছত কোনকেইটা বস্তু তোমালোকে বৰ্তমান কৰাটো ভাল হ'ব এইকেইটা কৰি লোৱা তাৰপিছত আকৌ যোনখিনি বাকী থাকিব সেইখিনি কৰি ল'বা দেন ফাৰ্ষ্ট হ'ল কাৰেণ্ট ইলেক্ট্ৰিচিটি তাৰে মষ্ট ইম্পৰ্টেণ্ট টপিকছ হ'ল তোমালোকৰ ওহমছ ল সিৰিজ এণ্ড পেৰেলেল ৰেজিষ্টেঞ্চ জানাই ন সিৰিজত কেনেকৈ থাকে যে এটা ৰেজিষ্টেঞ্চ আৰু এটা ৰেজিষ্টেঞ্চ একেলগে লাগি থাকিব তাতে এটা আমি ভল্টমিটাৰ বা বেটাৰী লগাই দিলোঁ বেটাৰী এলিমিনেটৰ লগাই দিলোঁ হ'ল চ' ইয়াতে R1 R2 ইহঁত যেতিয়া সিৰিজ থাকে কি হ'ব দেন পেৰেলেলৰ ক্ষেত্ৰত কি হ'ব জানিব লাগিব কিৰ্চফছ ল এইকেইটা আহিব পাৰে দেন হুইটষ্টন ব্ৰিজ মষ্ট ইম্পৰ্টেণ্ট চাবা দেন ইলেক্ট্ৰিক পাৱাৰ কি হয় ওকে চ' কাৰেণ্ট ইলেক্ট্ৰিচিটি এইকেইটা পইণ্ট চাবা তোমালোকে দেন ইলেক্ট্ৰষ্টেটিক্সত দুটা চেপ্টাৰ আছে ইলেক্ট্ৰষ্টেটিক পটেনচিয়েল এণ্ড কেপাচিটেন্স এণ্ড ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ড হ'ল ওকে চ' তাৰ পৰা কুলম্বছ ল চাবা ইলেক্ট্ৰিক ফিল্ড চাবা ইলেক্ট্ৰিক পটেনচিয়েল চাবা কেপাচিটাৰ চাবা আৰু কম্বিনেশ্যন অফ কেপাচিটাৰ্ছ এইকেইটা মষ্ট ইম্পৰ্টেণ্ট ওকে দেন চাবা ৰে অপটিক্সৰ পৰা মিৰৰ ফৰ্মুলা ইয়াৰ পৰা এটা নহয় দুটা কুৱেশ্যন পাবা লেন্সৰ পৰা এটা কুৱেশ্যন পাব পাৰা ৰিফ্ৰেকশ্যন চাবা টোটেল মিৰৰ ৰিফ্লেকশ্যন TIR যোনটো কওঁ হ'ল সেইটো চাবা দেন অপটিকেল ইনষ্ট্ৰুমেণ্ট চাবা য'ত আমাৰ কি আছিলে গোটেইখিনি চাই ল'বা ঠিক আছে ছেমি কণ্ডাক্টৰৰ মষ্ট ইম্পৰ্টেণ্ট লজিক গেটছ ইয়াৰ পৰা তোমালোকৰ কুৱেশ্যন অহাৰ বহুত দেখা যায় ডায়ড চাবা ট্ৰানজিষ্টাৰ চাবা ৰেক্টিফায়াৰ চাবা যিহেতু কম্পেৰেটিভলি ইজি কুৱেশ্যন আহে চ' ইমান ডিপলি যাব নালাগে কিন্তু গোটেইখিনি জানি থোৱাটো ভাল দেন মুভিং চাৰ্জেছ এণ্ড মেগনেটিজিমত তোমালোকে মেগনেটিক ফ'ৰ্চ কি হয় ফ্লেমিং ৰুলছ কি আছিল বায়'ছাভাৰ্ড ল কি হয় মষ্ট ইম্পৰ্টেণ্ট এইটো বায়'ছাভাৰ্ড ল দেন এম্পিয়াৰ চাৰ্কিটেল ল কি আছিল সেইটো চাবা দেন AC আল্টাৰনেটিং কাৰেণ্টৰ কি চাবা AC চাৰ্কিট দেন RMS ভেলিউ কি হয় ট্ৰান্সফৰ্মাৰ আমি কেনেকৈ উলিয়াওঁ ন দেন ট্ৰান্সফৰ্মাৰ কি হয় ৰিজনেঞ্চ কি হয় চাবা দেন মডাৰ্ণ ফিজিক্স মষ্ট ইন হাই স্ক'ৰিং এইখিনি হাই স্ক'ৰিং হয় হ'ল হাই ৱেইটেজো থাকে আৰু স্ক'ৰিং বহুত ধুনীয়াকৈ কৰিব পাৰা মডাৰ্ণ ফিজিক্সৰ পৰা ফটো ইলেক্ট্ৰিক ইফেক্ট বৰ্ছ মডেল ৰেডিঅ' এক্টিভিটি নিউক্লিয়াৰ ৰিয়েকশ্যনছ এইকেইটা মষ্ট ইম্পৰ্টেণ্টলি চাবাই আৰু এনেকুৱা নাভাবিবা যে এইকেইটা নকৰিলে হ'ব বেলেগ নকৰিলেও প্ৰথম মডাৰ্ণ ফিজিক্সটো কৰি লোৱা প্ৰথমে দেন অচিলেশ্যন এণ্ড ৱেভৰ ক্লাছ 11ৰ চেপ্টাৰ লাষ্ট চেপ্টাৰ SHM চাবা ৱেভ ইকুৱেশ্যন চাবা ডপলাৰ ইফেক্টটো নাচালেই হ'ব একো প্ৰব্লেম নাই ডপলাৰ ইফেক্ট নাচালেই হ'ব অ'কে চ' ডপলাৰ ইফেক্টটো মই কাটি দিছোঁ no need to do Doppler effect এইকেইটা চাওঁ HMS আৰু এইটো ৱেভ ইকুৱেশ্যন অ'কে লজ অফ মোশ্যনৰ পৰা ফিকশ্যন চাবা নিউটনছ ল চাবা এণ্ড চাৰ্কুলাৰ মোশ্যন যিহেতু তোমালোকে F = ma ন এনেকুৱা নিচিনা কুৱেশ্যনেই দিব আৰু অলপমান ঘূৰাই পকাই পেলাই ইমান ডিপলি কুৱেশ্যনটো তেনেকুৱা সোধা মই দেখা নাই ৱৰ্ক পাৱাৰ আৰু এনাৰ্জিৰ পৰা কাইনেটিক এনাৰ্জি চাবা পটেনচিয়েল এনাৰ্জি কি হয় কনজাৰ্ভেশ্যন অফ এনাৰ্জি কি হয় এইকেইটা চাবা ঠিক আছে চ' এইকেইটা তোমালোকৰ ফাৰ্ষ্ট প্ৰায়ৰিটি এইকেইটা তোমালোকে কৰি ল'বা এইটো মানে লেভেলত কৰিবা যেনেকৈ যোনকেইটা চেপ্টাৰ মই কৈ দিছোঁ যে কাৰেণ্ট ইলেক্ট্ৰিচিটি ইলেক্ট্ৰষ্টেটিক্স ৰে অপটিক্স ছেমি কণ্ডাক্টৰ ডায়ডছ মুভিং চাৰ্জেছ এণ্ড মেগনেটিজিম alternating current modern physics oscillation and waves laws of motion then work power and energy okay for chemistry karne ki koriba first chemical bonding most important hybridization VSEPR theory bond types and molecular shapes sp2 sp3 hybridization olabo diye je most important saba coordination compounder karne ligands IUPAC naming Warner's theory isomerism okay ইয়াৰ পৰা IUPAC naming এটা question থাকিব পাৰে অৰ্গেনিক কেমিষ্ট্ৰি বেচিকৰ পৰা মানে 11ৰ যোনখিনি আছিলে IUPAC নেমিং চাবা আইচোমেৰিজম চাবা ইলেক্ট্ৰন ইফেক্ট চাবা ৰিয়েকশ্যন এণ্ড ইণ্টাৰমিডিয়েটছ এইকেইটা চাবা ৰিয়েকশ্যন ইণ্টাৰমিডিয়েটছ মানে কোনটো ৰিয়েকশ্যনে মানে তাত যদি মই MG ডাইথাৰ দিলোঁ বা ছডিয়াম ক্ল'ৰাইড দিলোঁ বা HCl পাৰক্সাইড দিলোঁ তেতিয়া কোনকেইটা লগাম যে মাৰ্কনিকভ লগাম নে এণ্টি মাৰ্কনিকভ ৰুল লগাম চ' এই সকলোবোৰ বস্তু জানিবা অ'কে ধুনীয়াকৈ চাবা
দেন বায়োমলিকুলছৰ পৰা ডাইৰেক্ট আহিবলগীয়া কুৱেশ্যন ন প্ৰটিন কাৰ্বহাইড্ৰেট ভিটামিনছ DNA বায়োমলিকুল চেপ্টাৰটো আছিল নে মই কনফিউজ একচুৱেলি চাবা যদি আছে এইকেইটা চাই ল'বা ঠিক আছে চ' পি ব্লকছ এলিমেণ্টছৰ কাৰণে চাবা ইম্পৰ্টেণ্ট ট্ৰেন্স নাইট্ৰজেন এণ্ড অক্সিজেন ফেমিলি হেলো এলকেনছ হেলো এৰিন SN1 SN2 ইম্পৰ্টেণ্ট ৰিয়েকশ্যনছ এইখিনি চাবা অ'কে এলকহল ফিনলৰ পৰা তোমালোকে ৰিয়েকশ্যনছ এচিডিটি ডিষ্টিংশ্যন ইকুৱেশ্যনছ অ'কে চ' যোনবোৰ কুৱেশ্যনছ আহি আছে সেইবোৰ চাবা এলকহল ফিনল আৰু ইথাৰৰ কাৰণে দেন এলডিহাইড কিটনৰ কাৰণে ইম্পৰ্টেণ্ট কনভাৰ্জেন্স চাবা টেষ্ট চাবা নেম ৰিয়েকশ্যন চাবা ইলেক্ট্ৰকেমিষ্ট্ৰি দেন নাৰ্ছ ইকুৱেশ্যন ইয়াৰ পৰা এটা কুৱেশ্যন এক্সপেক্ট কৰিব পাৰা কণ্ডাক্টেন্স এণ্ড ইলেক্ট্ৰলাইচিছ ইয়াৰ পৰা কুৱেশ্যনছ আহিব পাৰে অ'কে সলিউশ্যনৰ পৰা ৰাউলছ ল অছমটিক প্ৰেছাৰ কনচেনট্ৰেশ্যন টাৰ্মছ এইকেইটাৰ পৰা আহিব পাৰে কনচেনট্ৰেশ্যন টাৰ্মছ মি মলাৰিটি মলেলিটি মল ফ্ৰেকশ্যনছ এইবোৰ অ'কে অ'কে ফৰ বায়'লজি মই এতিয়ালৈ কি কৰাই দিলোঁ তোমালোকক বায়'লজিৰ কাৰণে তোমালোকৰ চেল পৰ্চনটোৰ চেল অৰ্গেনেলিজ প্লাজমা মেমব্ৰেন প্ৰকেৰিয়টিক ইউকেৰিয়টিক চেল এই চব মানে চেল চেপ্টাৰটোৰ ধুনীয়াকৈ গোটেইখিনি কুৱেশ্যনছ কৰাই দিলোঁ চেল বায়'মলিকুলছ গোটেই সবা কুৱেশ্যন কৰাই দিছোঁ দেন চেল চাইকেল এণ্ড চেল ডিভিজন চেল ইউনিটটো গোটেইকেইটা মই চেপ্টাৰৰ কুৱেশ্যন MCQ প্ৰেক্টিছ কৰাই দিছোঁ 100+ MCQ আছে চ' ধুনীয়াকৈ যাই পেলাই চাব পাৰা চেনেলটোত যাবা যাই পেলাই ধুনীয়াকৈ ওপৰতে পাবা ঠিক আছে দেন প্লান্ট ফিজিঅ'লজি অলৰেডি আমি কমপ্লিট কৰিলোঁ এৰাউণ্ড 100+ MCQ কৰিছোঁ তাতে ফটোচিন্থেচিছ ৰেস্পিৰেশ্যন মিনাৰেল নিউট্ৰিশ্যন প্লান্ট গ্ৰোথ ৰেগুলেটাৰ্ছ মানে ফটোচিন্থেচিছ ইন হায়াৰ প্লান্টছ ৰেস্পিৰেশ্যন এণ্ড প্লান্টছ এণ্ড প্লান্ট গ্ৰোথ এণ্ড ৰেগুলেটাৰ্ছ এইকেইটা চেপ্টাৰ অলৰেডি কৰাই দিলোঁ ধুনীয়াকৈ চাবা দেন হিউমেন ফিজিঅ'ৰ কাৰণে হায়েষ্ট প্ৰায়ৰিটি আহে হিউমেন ফিজিঅ'ৰ পৰা অ'কে ইয়াৰ পৰা 140+ কুৱেশ্যনছ কৰাই দিলোঁ ডাইজেশ্যন ৰেস্পিৰেশ্যন চাৰ্কুলেশ্যন এক্সক্ৰিশ্যন নাৰ্ভাছ ছিষ্টেম এণ্ড এণ্ডক্ৰাইন ছিষ্টেম গোটেইখিনি কৰাই দিলোঁ ধুনীয়াকৈ চাই ল'বাগৈ দেন জেনেটিক্স এণ্ড ইভলিউশ্যন ইয়াৰ পৰা কি চাবা মেণ্ডেলছ ল পেডিগ্ৰী DNA ৰেপ্লিকেশ্যন ট্ৰান্সক্ৰিপশ্যন ট্ৰান্সলেশ্যন একেটা টপিক এটা পঢ়ি ল'বা বায়'টেকৰ পৰা PCR ৰিকম্বিনেণ্ট DNA ভেক্টৰ্ছ এণ্ড এপ্লিকেশ্যনছ অ'কে হিউমেন ৰিপ্ৰডাকশ্যনৰ পৰা মেল এণ্ড ফিমেল ছিষ্টেম মেনচুৰেল চাইকেল ফাৰ্টিলাইজেশ্যন একেটা গোটেইকেইটা চাবা মষ্ট ইম্পৰ্টেণ্ট অ'কে ৰিপ্ৰডাক্টিভ হেল্থৰ পৰা কণ্ট্ৰাচেপ্টিভ STD IVF কি হয় একেটা চাবা দেন ইকলজিৰ পৰা ইক'চিষ্টেম ফুড চেইন বায়'ডাইভাৰ্চিটি এনভাইৰমেণ্টেল ইছ্যু অ'কে আৰু মাইক্ৰ'বছ এণ্ড হিউমেন ৱেলফেয়াৰ একেটাৰ পৰা তোমালোকে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ কৰি ল'বা ইউটিউবত এভেইলেবল আছে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন চ' মাইক্ৰ'বছ ইন হিউমেন ৱেলফেয়াৰৰ পৰা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনখিনি এনাফ হ'ব অ'কে ইয়াৰ পৰা চিজ কোনে কেনেকৈ বনায় হয়নে কোনটো চিজক কি বুলি কয় চ' সেইকেইটা আহে আৰু বেলেগ একো নাই চ' অভাৰঅল প্ৰায়ৰিটি তোমালোকে কেনেকৈ দিবা যে বায়'লজিৰ কাৰণে হিউমেন ফিজিঅ' প্ৰথমে পঢ়িলা দেন জেনেটিক্স দেন বায়'টেক দেন চেল দেন প্লান্ট ফিজিঅ'লজি দিছ শুড বি দ্য অৰ্ডাৰ অফ বায়'লজি অ'কে ফৰ কেমেষ্ট্ৰি কেমিকেল বণ্ডিং কৰিবা কৰ্ডিনেশ্যন কম্পাউণ্ড কৰিবা অৰ্গেনিক কেমেষ্ট্ৰি গোটেইখিনি কৰিবা দেন বায়'মলিকুলছ কৰিবা যদি আছে অ'কে দেন ফিজিক্সৰ কাৰণে কাৰেণ্ট ইলেক্ট্ৰিচিটি ৰে অপটিক্স ইলেক্ট্ৰষ্টেটিক্স ছেমিকণ্ডাক্টৰ এণ্ড মডাৰ্ণ ফিজিক্স মষ্ট ইম্পৰ্টেণ্টলি তোমালোকে মডাৰ্ণ ফিক্সটো এইটো পাহৰি নাযাবা ইয়াৰ পৰা দুটা কুৱেশ্যন মেক্সিমাম দুটা কুৱেশ্যন বা মেক্সিমাম এটা কুৱেশ্যন এক্সপেক্ট কৰি থৈ দিয়ে ইয়াৰ পৰা এটা কুৱেশ্যন অ'কে চ' এইখিনি আছিল ভিডিঅ'টোত আশা কৰিছোঁ বুজি পাইছা যদি কিবা সুধিবলগীয়া থাকে প্লিজ কমেণ্টত জনাবা মই প্লান্ট ফিজিঅ' হিউমেন ফিজিঅ' আৰু চেলৰ মই গোটেইখিনি কুৱেশ্যন কৰাই দিছোঁ নেক্সট আমি হিউমেন ৰিপ্ৰডাকশ্যন এণ্ড ৰিপ্ৰডাক্টিভ হেল্থ মানে ৰিপ্ৰডাকশ্যন ইউনিটটো কৰিম এই দুটা চেপ্টাৰ অ'কে চ' চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু যদি কিবা সুধিবলগীয়া থাকে সুধিবা কেমেষ্ট্ৰিৰ কাৰণে কৰি দিলোঁ ফিজিক্সৰ কাৰণে কি কৰিবা কৰি দিলোঁ এণ্ড নেক্সট ভিডিঅ'ত আকৌ লগ পাম ঠিক আছে হয়তো আজি সন্ধিয়া ভাগলৈ তোমালোকক ৰিপ্ৰডাকশ্যন ইউনিটটোৰ কুৱেশ্যনখিনি দি দিম মই চ' তাত ধুনীয়াকৈ চাই ল'বা ঠিক আছে থেংক ইউ